Digitalized Bissor Homantralot Lahelhe, Compuno Digitalized Quarodiki Agbahise, Barot. Digitaler Kota Zete Quahue, Tete Aponar Monolehe Aponar Hatotoka Smart Mobile Funturkota. কিন্তু আজিৰ বিশ্বত সকলোবোৰ কাম মাত্ৰ আঙুলিৰ এটা ক্লিক আপুনি আপোনাৰ মোবাইলৰ পৰাই সম্পূৰ্ণ কৰিব পাৰে ঘৰৰ বিদ্যুৎ বিল প্ৰদানৰ পৰা আৰম্ভ কৰি ঘৰৰ সময় টিভি ৰেডিঅ' লৈকে সকলোবোৰ বস্তু উপলব্ধ আপোনাৰ হাতত থকা স্মার্ট মোবাইল ফোনটোতে আৰু মোবাইল ফোনৰ কথা যেতিয়াই কোৱা হয় তেতিয়াই মনোৰঞ্জনৰ মাধ্যম হিচাপে নাম আহে ইউটিউবৰ কথা কিন্তু মোবাইলত থকা এই ইউটিউবৰ বিশ্বত আপুনি নাপায় কি আপোনাৰ নোপোৱাৰ বিষয় আছে YouTube এতিয়া কেৱল YouTube হৈ থকা নাই এক মাধ্যম হিচাপে YouTube এতিয়া আৰ্থিক স্বাৱলম্বী হ'ব পৰা এক নিৰ্ভৰযোগ্য মাধ্যম আপুনি এজন ইউটিউবাৰ বা ব্লগাৰ হিচাপে নিজৰ অভিজ্ঞতা বা সৃষ্টিশীল কৰ্মৰাজি বেলেগক দেখুৱাই মনোৰঞ্জন প্ৰদান কৰি লাখে লাখে ধন ঘটিব পাৰে এতিয়া কথা হ'ল আপুনি জানেনে এই ইউটিউবত নিজৰ সৃষ্টিশীল কৰ্মৰাজি অন্যক মনোৰঞ্জন দি দেশত সৰ্বাধিক ধন অৰ্জন কৰা ইউটিউবাৰ কেইগৰাকী কোন কোন আজি আমি তেনে তিনিগৰাকী ইউটিউবাৰৰ নাম আৰু তেওঁলোকৰ সম্পত্তিৰ পৰিমাণৰ তথ্য দিম প্ৰথমে জনাইছো সৰ্বাধিক ধন উপাৰ্জন কৰা তিনি নম্বৰত থকা ইউটিউবাৰজনৰ নাম সৰ্বাধিক ধন উপাৰ্জন কৰা ইউটিউবাৰ হিচাপে তৃতীয় স্থানত আছে ভুৱন বাম ভুৱন বামে ঘৰুৱা কণ্ডলৰ পৰা আৰম্ভ কৰি সমাজৰ বিভিন্ন বিষয়ক নিজে কেইবাটাও চৰিত্ৰত অভিনয় কৰি বিবিকি ভাইন নামৰ ইউটিউব চেনেলত আপলোড কৰে প্ৰায় 25 মিলিয়নতকৈও অধিক ছাবস্ক্ৰাইবাৰছে এটা ভিডিঅ'ত বৰ্তমান ভুৱন বামে লাভ কৰে ইউটিউবৰ পৰা 5ৰ পৰা 7 লাখ টকা এই ভুৱন বামৰ বৰ্তমান সম্পত্তিৰ পৰিমাণ 39 কোটি টকা দ্বিতীয় সৰ্বাধিক ধন উপাৰ্জন কৰা ইউটিউবাৰ হিচাপে নাম আছে অমিত ভাদানাৰ সমাজৰ বিভিন্ন বিষয়ক হাস্যধৰ্মী কণ্টেণ্ট আপলোড দি এই অমিত ভাদানাই প্ৰতিটো ভিডিঅ'ৰ বিনিময় ইউটিউবৰ পৰা লাভ কৰে 5ৰ পৰা 8 লাখ টকা অমিত ভাদানাৰ বৰ্তমান সম্পত্তিৰ পৰিমাণ 40 কোটি টকা ইয়াৰ বিপৰীতে দেশৰ ভিতৰতে সৰ্বাধিক ধন উপাৰ্জন কৰা ইউটিউবাৰ হিচাপে নাম আছে প্ৰথম স্থানত অজয় নাগাৰৰ হয়তো এই অজয় নাগাৰক চিনি নোপোৱা দেশত হয়তো খুব কম সংখ্যক মানুহে আছে সাধাৰণতে গালি গালাজেৰে ৰষ্টিং ইউটিউবাৰ হিচাপে জনাজাত এই অজয় নাগাৰে দুটাকৈ ইউটিউব চেনেল ব্যৱহাৰ কৰে ইয়াৰে এটা ইউটিউব ৰষ্টিং চেনেল হৈছে কেৰিমিনতি য'ত ছাবস্ক্ৰাইবাৰ্ছৰ সংখ্যা 37 মিলিয়নতকৈও অধিক কেৰি ইজ লাইফ য'ত ছাবস্ক্ৰাইবাৰ্ছৰ সংখ্যা 11 মিলিয়নতকৈও অধিক দৰ্শক আৰু এই দুটা ইউটিউব চেনেলৰ পৰা প্ৰতিটো ভিডিঅ'ৰ বিনিময়ত অজয় নাগাৰে লাভ কৰে 10ৰ পৰা 14 লাখ টকা আৰু এই তিনিগৰাকী ইউটিউবাৰ্ছেই হৈছে দেশৰ সৰ্বাধিক ধন উপাৰ্জন কৰা ইউটিউবাৰ ডিজিটেল ডেস্ক অসম লাইভ 24